জ্যোতিষশাস্ত্ৰত উল্লেখ থকা অনুসৰি এইকেইটা ৰাশিৰ ব্যক্তিসকলে গোটেই জীৱন দুখ কষ্ট ভোগ কৰিবলগা হয়। সকলো সময়তে এওঁলোকৰ জীৱনত কিবা নহয় কিবা এটা সমস্যা থাকে আৰু সেই সমস্যাবোৰ সমাধান কৰিবলৈ যাওঁতে বহুত সময়ৰ প্ৰয়োজন হয়। ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব, তেতিয়াই আপুনি জানিব পাৰিব কোনকেইটা ৰাশিৰ ব্যক্তিয়ে গোটেই জীৱন দুখ কষ্ট ভোগ কৰি থাকিবলগা হয়। এই ৰাশিকেইটাৰ ভিতৰত আপোনাৰ ৰাশিটো আছেনে নাই কমেণ্ট বক্সত জনাব। তেনেহ'লে দেৰি নকৰি জানি লওঁ আহক সেই ৰাশিকেইটাৰ বিষয়ে। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা। ভিডিঅ'টো চাই যদি আপুনি উপকৃত হয় তেনেহ'লে আপুনি এজন ব্যক্তিলৈ হ'লেও ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত লিখিব ওম নমঃ শিৱায়। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম ৰাশিটো হ'ল সিংহ ৰাশি। সিংহ ৰাশিৰ ব্যক্তিসকলৰ যদি যিকোনো বস্তু এটাৰ প্ৰতি আকৰ্ষিত হয় সেই বস্তুটো নোপোৱালৈকে এওঁলোকৰ মনটো শান্ত নহয়। নিজৰ লক্ষ্যত সদায় স্থিৰ হৈ থাকে আৰু যিকোনো কাম এওঁলোকে সম্পূৰ্ণ নোহোৱালৈকে এৰি নিদিয়ে। কামবোৰ সম্পূৰ্ণভাৱে কৰিবলৈ এওঁলোকে যিমান পাৰে চেষ্টা কৰে। সিংহ ৰাশিৰ ব্যক্তিসকলৰ স্বভাৱটো অলপ অকৰা ধৰণৰ হয়। এইটো স্বভাৱৰ বাবে এওঁলোকে জীৱনত কিছু দুখ কষ্ট ভোগ কৰিবলগা হয়। প্ৰেমৰ ক্ষেত্ৰতো এওঁলোকে বহুত ক্ষেত্ৰত দুখ পাবলগা হয়। সাধাৰণতে যাক এওঁলোকে বহুত বিশ্বাস কৰে সেই মানুহেই এওঁলোকক বিশ্বাসঘাতকতা কৰা দেখা যায়। সেইবাবেই বহুত ক্ষেত্ৰত এওঁলোকে দুখ কষ্ট ভোগ কৰিবলগীয়া হয়। দাম্পত্য জীৱন মোটামুটি ভাল বুলিব পাৰি। ব্যৱসায়ৰ ক্ষেত্ৰত এই ব্যক্তিসকলৰ বহুত শত্ৰু দেখিবলৈ পোৱা যায়। সিংহ ৰাশিৰ ব্যক্তিসকলে ভ্ৰমণ কৰি বহুত ভাল পায়। শত্ৰু বহুত থাকিলেও শত্ৰুৱে এওঁলোকৰ ওচৰত হাৰ মানিবলৈ বাধ্য হয়। এতিয়া আহক দ্বিতীয় ৰাশিটোলৈ আগবাঢ়ি যাওঁ। দুই নম্বৰ ৰাশিটো হ'ল বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিৰ ব্যক্তিসকল সাহসী আৰু বুদ্ধিমান হয়। বন্ধুৰ সৈতে এওঁলোকে থাকি ভাল পায়। নিসংগ এওঁলোকে পচন্দ নকৰে। বৃশ্চিক ৰাশিৰ ব্যক্তিসকলে নিজৰ মনৰ কথা সহজে কাকো খুলি নকয়। এই ৰাশিৰ ব্যক্তিসকলে সহজে কাকো বিশ্বাসো নকৰে। এওঁলোকে সদায় আনক উৎসাহ দিব বিচাৰে কিন্তু আনে এওঁলোকক সদায় দুখ কষ্টহে দিয়ে। কাৰোবাক উপদেশ দিবলৈ গৈ এওঁলোকে নিজে বিপদত পৰা দেখিবলৈ পোৱা যায়। সেয়েহে বহুত মানুহে এওঁলোকক বেয়া পায় আৰু জীৱনত বহুত দুখ কষ্ট ভোগ কৰিবলগা হয়। এওঁলোকে পাবলগীয়া ধন ঘূৰাই পাওঁতে বহুত সময়ৰ প্ৰয়োজন হয় কিন্তু বৃশ্চিক ৰাশিৰ ব্যক্তিসকল লেনদেনৰ ক্ষেত্ৰত বহুত ভাল হয়। এতিয়া আহক তৃতীয় ৰাশিটোলৈ আগুৱাই যাওঁ। তিনি নম্বৰ ৰাশিটো হ'ল কুম্ভ ৰাশি। কুম্ভ ৰাশিৰ ব্যক্তিসকল আত্মবিশ্বাসী হয়। এওঁলোকে বহুত পৰিশ্ৰম কৰিব পাৰে। কুম্ভ ৰাশিৰ ব্যক্তিসকলে যিকোনো কামৰ ক্ষেত্ৰতে হাৰ মানি নলয়। কুম্ভ ৰাশিৰ ব্যক্তিসকল আকৰ্ষণীয় হয়। প্ৰেমৰ ক্ষেত্ৰত এওঁলোকে যধে মধে সিদ্ধান্ত নলয় কিন্তু এওঁলোকে সদায় প্ৰেমৰ অপেক্ষাতে থাকে। কুম্ভ ৰাশিৰ ব্যক্তিসকলে মানুহক অতি সহজে বিশ্বাসত লয়। সেইবাবেই জীৱনত এওঁলোকে বহুত ঠগ প্ৰবঞ্চনাৰ চিকাৰ হ'বলগা হয়। মানুহে এওঁলোকক বিপথে পৰিচালিত কৰিবলৈ চেষ্টা কৰা দেখা যায়। ইয়াৰ ফলত এওঁলোকে জীৱনত বহুত দুখ কষ্ট ভোগ কৰিবলগা হয়। সমাজত এওঁলোকৰ এটা নাম আছে আৰু এওঁলোক প্ৰশংসাৰ পাত্ৰ হয়। বিশেষকৈ বন্ধুবৰ্গৰ সৈতে এওঁলোকে সময় কটাবলৈ বহুত ভাল পায়। ৰাজনৈতিক ক্ষেত্ৰখনত কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ বা কুম্ভ ৰাশিৰ ব্যক্তিসকলে বেছি ফলাফল দেখুৱাব নোৱাৰে। এতিয়াও চতুৰ্থ ৰাশি অৰ্থাৎ শেষৰ ৰাশিটোলৈ আগুৱাই যাওঁ। চাৰি নম্বৰ ৰাশিটো হৈছে মেষ ৰাশি। মেষ ৰাশিৰ ব্যক্তিসকল বহুত আত্মবিশ্বাসী হয়। এওঁলোকে সকলো কামতে আগভাগ লৈ ভাল পায়। স্বভাৱ চৰিত্ৰৰ ক্ষেত্ৰতো মেষ ৰাশিৰ ব্যক্তিসকল সহজৰল হয় আৰু বহুত সহজতে সকলোৱে এওঁলোকৰ সৈতে মিলি চলিব পাৰে। এওঁলোক সাহসী হয় আৰু খং এওঁলোকৰ তৎক্ষণাত উঠা দেখিবলৈ পোৱা যায়। এওঁলোকৰ খং কমি যাওঁতে বহুত সময়ৰ প্ৰয়োজন হয়। এওঁলোকে কেতিয়াও কাকো নিজৰ তলত ৰাখিব নিবিচাৰে আৰু আনৰ তলত থাকিও এওঁলোকে ভাল নাপায়। সমাজত এওঁলোকৰ এটা মান সন্মান থাকে। মেষ ৰাশিৰ ব্যক্তিসকলৰ এটা বেয়া গুণ হ'ল এওঁলোকে সদায় নিজৰ মতে চলিব বিচাৰে। সেইবাবে এওঁলোকে কেতিয়াবা বহুত সমস্যাৰ মাজৰ পৰা দেখা যায়। শত্ৰুৱে এওঁলোকক সকলো সময়তে
ক্ষতি কৰিবলৈ চেষ্টা কৰি থাকে। বন্ধুৱেও এওঁলোকক বিশ্বাসঘাতকতা কৰা দেখিবলৈ পোৱা যায়। প্ৰেমৰ ক্ষেত্ৰতো এওঁলোকে ঘৰৰ মানুহৰ কথাত গুৰুত্ব দিয়া দেখা যায়। ওচৰ চুবুৰীয়াৰ সৈতে মিলিজুলি এওঁলোকে থাকিব পাৰে। এইখিনি আছিল আজিৰ ভিডিঅ'। ভিডিঅ'টো যদি আপোনাৰ ভাল লাগিছে এটা লাইক কৰি দিব। আজিলৈ নমস্কাৰ।